নমস্কাৰ, মই মানে সেই এতিয়া ভিডিঅ' এটা মই এইকাৰণেই কৰিব বিচাৰিছোঁ। প্ৰথমতে কৈ দিওঁ আপোনালোকে ন, মোৰ ভিডিঅ' ভাল হওক বেয়া হওক, কিন্তু আপোনালোকে মোক আগবঢ়াই নিবলৈ সহযোগিতা কৰিব দেই, কাৰণ আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিহে মই আগবাঢ়িব পাৰিম। কাৰণ চেষ্টাটো মই কৰি যাব লাগে, মানুহ যিমান পুৰণা হ'লেও পুৰণি হ'লেও মানে ভিডিঅ' কৰাত আৰু কিবা না কিবা ভুল কৰি থাকি যায়, মোৰ একেবাৰে নতুন, গতিকে মোক আপোনালোকে সকলোৱে সহায় কৰিব। এতিয়া মই মল্লিকা প্ৰণন্দীয়ে কৈছোঁ। তো আমি মোৰ গোটেই ফেমিলিৰ লগত অকণমান বাহিৰত মানে ওলাই যাবলৈ বিচাৰিছোঁ, এতিয়া মানে যাম আৰু। তো ভাবিছোঁ অলপ ভিডিঅ' কৰি লওঁ, মোৰ ফ্ৰেণ্ডসকলৰ লগত কথা পাতি লওঁ। সেইকাৰণে মোৰ ল'ৰা মানে বোৱাৰী সকলোৰ লগতে মই এতিয়া একেলগে আমি চব অলপ বাহিৰত এনজয় কৰিবলৈ যাই আছোঁ, গৈ আছোঁ। তো মই এতিয়াও দেখাম দেই, এইবিলাক ক'ত কি কৰিছোঁ সেইটোও দেখাম। তো এতিয়া আমি যাম সকলোৱে, তো মোৰ অকণমান ফটোকে দেখাম। ফাইনেলি আমি আহি পালোঁ এতিয়া বোৱাৰীৰ ল'ৰাৰ সৈতে। হাই ফ্ৰেণ্ডছ, আমি লোকেল উৎপাত চাবলৈ আহিছোঁ, লোকেল উৎপাত অসমীয়া ফিল্ম চাবলৈ আহিছোঁ। এতিয়া হোৱা নাই, সোমাম পপকৰ্ণ পানী এইবিলাক কিনিব গৈছে। এইমাত্ৰ আমি সেই লোকেল উৎপাত এখন চিনেমা, অসমীয়া চিনেমাখন ফিল্মখন চাই ওলাইছোঁ। ওলাই আহি এতিয়া পি ভি আৰতে ঘূৰি আছোঁ, পি ভি আৰৰ পৰা ওলাই পিনে এতিয়া ইয়াত। হেল্ল' গাই, এতিয়া মই ল'ৰা বোৱাৰীৰ সৈতে এয়া দোকানবিলাকত সোমাইছোঁ। মোৰ বন্ধু বান্ধৱীসকল, এয়া গোটেইখিনি দেখাইছোঁ। আমি মানে সময় এতিয়া স্পেণ্ড কৰি আছোঁ, অলপ সময় আছেতো হাতত, তাৰপিছত আমি যাম তাতে এইখনত খাবলৈ। টাইম দি দিছে সিহঁতে, আমাৰ ফিল্ম শেষ হ'ল 8:30, এই লোকেল উৎপাত অসমীয়া ফিল্মখন, তো এইখন চাই আহি পিনে ইয়াতে চালোঁ। তো বিবাহত এইখনত এইখিনি নামটো দেখা যায় ন, খালি চাই সময় অকণ আছে। তো মই কথাবিলাক লাহে লাহে কওঁ, কিয় জানে, মোৰ এতিয়াও লাজটো ভঙা নাই, মানে মই বাহিৰত বেছি যোগ্য কথা ক'ব নোৱাৰোঁ, কিন্তু ঘৰত অন্যবাৰ চিঞৰ বাখৰে কৰি থাকোঁ। ঠিক আছে, এতিয়া কেইটা বাজিছে জানে? প্ৰায় 12টা বাজি, কেইটা বাজি, পুৰা 12টা, ৰাতি 12টা। চব তলত যে গাড়ী ৰখা ঠাইখিনি পুৰা খালী হৈ গৈছে, আমি ইমান দেৰি খালোঁ গ'লোঁ, এতিয়া 12টা বজাত আমি ওলাই আহিলোঁ। গাইজ, এতিয়ালৈ সামৰিলোঁ আমাৰ আজি জাৰ্ণিটো, আপোনালোকক দেখালোঁ গোটেই দিনটো মানে কি কৰিলোঁ কি নকৰিলোঁ, ক'লৈ গৈছিলোঁ দেখালোঁ, থুলমূলকৈ দেখালোঁ যিখিনি মোৰ সম্ভৱ হয়, মই যিখিনি পাৰোঁ। তো এতিয়া গৈ আছোঁ।